1947 চনত ভাৰতে স্বাধীনতা লাভ কৰাৰ লগে লগে ভাৰতৰ ৰাজনৈতিক পটভূমি সম্পূৰ্ণভাৱে পৰিৱৰ্তন হয়। ইয়াৰ লগে লগে ভাৰতৰ যিটো শিক্ষা ব্যৱস্থা, ইয়াক এক নতুন সুকীয়া স্থান এটা বুৰঞ্জীত লগাবলৈ সক্ষম হয়। তেতিয়াই 1948 চনত ভাৰতৰ প্ৰথম শিক্ষামন্ত্ৰী মৌলানা আবুল কালাম আজাদে এটা কথা উল্লেখ কৰি কয় যে আমাৰ ভাৰতৰ যিবিলাক সমস্যা, সেয়া আচলতে প্ৰচলিত শিক্ষা ব্যৱস্থাৰ দ্বাৰা সমাধান কিন্তু সম্ভৱ নহয়। তাৰ কাৰণে আমি এটা নতুন ৰাস্তা উদ্ভাৱন কৰিবই লাগিব। আৰু সেইকাৰণে 1952 চনৰ পৰা 53 চনৰ ভিতৰত এখন কমিটি গঠন কৰে। এই কমিটিখন হৈছে ডক্টৰ লক্ষণস্বামী মুদালিয়াৰ নেতৃত্বত যিহেতু কমিটিখন গঠন হয়, সেইকাৰণে এই কমিটিখন মুৰালী কমিটি হিচাপে জনা যায়। এই কমিটিখনৰ উদ্দেশ্য আছিল ভাৰতখনক আগবঢ়াই নিয়া, কেনেকৈ শিক্ষা ব্যৱস্থাৰ দ্বাৰা ভাৰতখন আগবঢ়াই নিব পাৰে। এই কমিটিখনে ধুনীয়া কিছুমান ৰাস্তা নিৰ্মাণ কৰিছিল। তাৰ উদ্দেশ্যবিলাক আছিল এনেকুৱা: ব্যক্তিত্বপূৰ্ণ বিকাশ সাধন, নেতৃত্বৰ প্ৰশিক্ষণ, গণতান্ত্ৰিক নাগৰিকৰ ধাৰণা, চৰিত্ৰ গঠনৰ শিক্ষা, বৃত্তিমূলক দক্ষতাৰ অভিযোগ। তো এই কমিটিখনে যথেষ্টখিনি কাম কৰিছিল যাতে ভাৰতৰ নেতৃত্ব দিব পৰা কিছুমান আমি যুৱক যুৱতীক ওলাই আনিব পাৰোঁ, যাৰ জৰিয়তে ভাৰতৰ যিবিলাক সমস্যা সেইবিলাক সমাধান কৰিব পাৰোঁ আমি। চ' কমিটিখনে গঠন কৰাৰ পিছত এই আয়োগখনক মাধ্যমিক শিক্ষা ব্যৱস্থা বুলি কোৱা হয়। চ' এয়াটো হৈছিল মাধ্যমিক শিক্ষা। আচলতে মাধ্যমিক শিক্ষা হৈছে কি, যিটো প্ৰাথমিক আৰু উচ্চ শিক্ষাৰ মাজৰ, যিটো এটা এক মাজৰ মূল চাবিকাঠি বুলি কয়। সেইকাৰণে মাধ্যমিক শিক্ষা বহুতে প্ৰয়োজন। চ' এতিয়া আহিলোঁ আমাৰ মষ্ট ইম্পৰ্টেণ্ট কথা, যে এতিয়া আমাৰ যিটো শিক্ষামন্ত্ৰীয়ে ঘোষণা কৰিছে যে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰীৰ পৰীক্ষাসমূহ তিনিটা বিষয়ত ল'ৰা ছোৱালীয়ে নিজৰ মন পচন্দ মতে পৰীক্ষা দিব পাৰিব। কিন্তু আচলতে এতিয়া যদি কথাটো সময় উপযোগী, কাৰণ আমি যিমান পাৰোঁ সোনকালে আমি পৰীক্ষাটোৰ ব্যৱস্থা কৰি দিব পাৰোঁ, কিন্তু ইয়াৰ লগে লগে এটা কথা কিন্তু আমি লক্ষ্য ৰখাটো উচিত হ'ব, যাতে সেই ল'ৰা ছোৱালীখিনিৰ যিখন মাৰ্কশ্বীট হ'ব, ভৱিষ্যতৰ কাৰণেও যাতে সুৰক্ষিত এখন মাৰ্কশ্বীট আমি ল'ব পাৰোঁ। কাৰণ যদি আমি মাৰ্কশ্বীটখন আজিৰ পৰা 15 বছৰ বা 20 বছৰ পিছত চাওঁ, কিবা কাৰণত যদি সিহঁতৰ অসুবিধা হয়, কিবা এটা চাকৰি ক্ষেত্ৰতে হওক বা অন্য নিয়োগ ক্ষেত্ৰতে হওক, যদি সেই মাৰ্কশ্বীটখনক কিন্তু সমানে গুৰুত্ব দিয়াটো প্ৰয়োজন হ'ব, যাৰ কাৰণে চৰকাৰে পদক্ষেপ লোৱাটো যথেষ্টখিনি প্ৰয়োজন। যাতে এনেকুৱা কিছুমান ব্যৱস্থা কৰক, এখন আইন আনক বা প্ৰৱৰ্তন কৰক, যাৰ জৰিয়তে এতিয়া যিবিলাক ল'ৰা ছোৱালীয়ে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা দিব, সিহঁতৰ মাৰ্কশ্বীটখন সুৰক্ষিত কৰি ৰাখিব পাৰে আৰু সিহঁতৰ যাতে ভৱিষ্যতত কেতিয়াও অনিহাৰ এটা সৃষ্টি নহয়, আচলতে এই মাৰ্কশ্বীটখনৰ এটা ভাল চাকৰি পোৱা যাবনে। এতিয়া অসমৰ ক্ষেত্ৰতে নহওক, বাহিৰত যেতিয়া যাব, অন্য কলেজ বা অন্য ইউনিভাৰ্চিটিত যাব এডমিশ্যন ল'বৰ কাৰণে, তেতিয়াও কিন্তু অসুবিধাৰ সন্মুখীন হ'ব নালাগিব। এই ক্ষেত্ৰত কিন্তু চৰকাৰে যথেষ্ট গুৰুত্ব দিব লাগিব। ইয়াৰ পিছতে তেতিয়াই 1952 চনতে কিছুমান কথা ঘোষণা কৰিছিল। প্ৰথম যেতিয়া ভাৰতত শিক্ষা ব্যৱস্থা আহিছিলে, মাধ্যমিক শিক্ষা ব্যৱস্থা আয়োগ আছিলে, এতিয়াই কিন্তু কিছুমান কথা কোৱা হৈছিলে। আজিৰ কথা মই কোৱা নাই, আমাৰ ভাৰতত স্বাধীনতা লাভ কৰাৰ পিছতে 1952-53 চনৰ ফলত যিখন কমিটি গঠন কৰিছিল, সেই কমিটিখনতে ঘোষণা কৰিছিল যে নেতৃত্বৰ প্ৰয়োজন, তাৰপিছত আমাৰ যিটো বৃত্তিমুখী শিক্ষা, সেয়াক আগবঢ়াই নিব লাগে শিক্ষা। কিন্তু এতিয়াও কিন্তু সেইটো শিক্ষা আমাৰ পৰা বহুত পিছত আছে, এতিয়ালৈকে আগবাঢ়ি যাব পৰা নাই। বৃত্তিমুখী শিক্ষাও কিন্তু আমি এতিয়ালৈকে কাৰ্যকৰী কৰিব পৰা নাই, যদিও বা কাগজে কলমে সেয়া বহুতখিনি আগবাঢ়ি আছে, কিন্তু ভাৰতত এতিয়াও সেনেকুৱা ধৰণৰ শিক্ষা আগবাঢ়ি নিব পৰা নাই। গতিকে মই ভাবোঁ আমাৰ শিক্ষা ব্যৱস্থাই এই ক্ষেত্ৰত যথেষ্টখিনি অকণমান কাম কৰিব লগা আছে, আৰু কাম কৰিলে নিশ্চয় আমাৰ ছাত্ৰ ছাত্ৰীখিনি যথেষ্টখিনি উপকৃত হ'ব। তাৰ লগতে ছাত্ৰ ছাত্ৰীখিনিও নিজৰ মানসিকতাৰ এতিয়া পৰিৱৰ্তন কৰিবলগীয়া হ'ল, কাৰণ আগত যিটো মই মানসিকতাৰ ভিডিঅ' বনাইছিলোঁ, তাত মই সম্পূৰ্ণ ভালভাৱে কৈছোঁ যে কেনেকৈ আমাৰ মানসিক এই পৰিৱেশৰ স্থিতিত আমি কেনেকৈ সন্মুখীন হ'ব লাগিব পৰিৱেশৰ। কাৰণ আমি এতিয়া যদি আমি প্ৰত্যেকে এনেকুৱা এটা চাকৰি বিচাৰোঁ, জব বিচাৰোঁ, কিন্তু চৰকাৰৰ পক্ষে কিন্তু যিমান ক'লে সম্ভৱপৰ নহয় যে চৰকাৰে আমাক একো একোটা চাকৰি দিব পাৰিব। সেইকাৰণে প্ৰত্যেকে আমি যদি আমি নিজে কিবা এটা বৃত্তিমুখী শিক্ষাৰ দ্বাৰা নিজকে স্বাৱলম্বী কৰিব পাৰোঁ, তেতিয়াহ'লে নিশ্চয় আমাৰ ভাৰতবৰ্ষখনক আগবঢ়াই নিব পাৰে। চ' সেই আয়োগখনৰ কথা মই এইকাৰণে ক'লোঁ আজি, প্ৰথম আয়োগখনৰ, কাৰণ এতিয়াও সেই আয়োগখনৰ কাম আজি ইমান স্বাধীনতা কাল পিছতো সেয়া সম্পূৰ্ণভাৱে আমাৰ দেশত পৰিৱৰ্তন আনিব পৰা নাই। গতিকে যিটো আমাৰ নতুন শিক্ষামন্ত্ৰী ডক্টৰ ৰণেশ পেগু, শ্ৰদ্ধাৰ আমাৰ ৰণেশ পেগু ডাঙৰীয়াক মই এটা কথা অনুৰোধ কৰিম, যাতে ছাত্ৰ ছাত্ৰীখিনিক সঁচাকৈ একদম কাগজৰ পত্ৰত নহয়, সঁচাকৈ পৃথকত মানে, যাতে যিবিলাক ইমপ্লিমেণ্টেশ্যন কৰে, এতিয়া যিবিলাক আমাৰ কাৰ্যকৰী কৰে, সেইখন যাতে সঁচাকৈ ছাত্ৰ ছাত্ৰীৰ নিজৰ ভৱিষ্যতৰ কাৰণে সুৰক্ষিত এখন মাৰ্কশ্বীট দিব পাৰে, তাৰ কাৰণে মই অনুৰোধ জনাওঁ। এইখিনি আজিৰ ভিডিঅ'ত থাকিলে, নমস্কাৰ।